स्वागत कीजिए भारत के सर्वोच्च जनप्रिय लोकप्रिय माननीय प्रधानमंत्री श्री नरेंद्र मोदी जी का। श्री नरेंद्र मोदी जी का स्वागत करें, सम्मान करें। We would now like to present ভাদৰ ভদিয়া কাই মা মৰা মুখন কাই মা মৰা মুখন কাই কিনো নহব দেহ ভৰালি পুখুৰীত সোণৰ নাও এখনি পাৰ ভাঙি উজাই গ'ল গছকত মাৰি যাওঁ বন ধুলে বাই ধুলি যায় ওই পেপা বাই পে পুয়াই ওই ধুলে বাই ধুলি যায় পেপা বাই পে পুয়াই আমি হমনিয়াই ধেমালি কৰিছো বহাগ